মোক ঠিকে কৈছে হয় অলপ ওপৰ হ'বলৈ আৰু ওলমিম ন স্প্ৰিং নিচিনা বন্ধুসকল ভেটি উঠাইছোঁ মাটি পেলাই থৈছোঁ সমান কৰি দিছোঁ ভাইটিৰ লগত তেতিয়া পাত ছিঙা সময় পাইছেই যে পাত ছিঙিব লাগিব মই পোখাই আছে পাত থোৱা ঘৰটো ভাগিলে সেইকাৰণে যাতেকৈ চাপৰ হ'লে পানী সোমাইহিতো সেইকাৰণে এই মাটিখিনি হেৰি কৰি দিলে যে এই অলপ হেৰি কৰি দিছোঁ মাটিখিনি সমান কৰি দিছোঁ ভাইটিৰ লগত আৰু গৰমত থাকিবলৈ ভাল বহিবলৈ লাগে কেতিয়াবা জীয়াবলৈ হেৰি কৰিবলৈ ভাগৰ লাগি গৈছেগৈ বনাই বনাই এতিয়া মই মাটি উঠাই দিছোঁ চাপৰ হ'লে বেয়া পানী সোমাই যায় পাতখিনি দিতে সেইকাৰণে যে মাটি ভেটি উঠাই দিছোঁ অলপ মাইকী মানুহৰ কাম নহয় ভোনতে এখন মতা মানুহৰ কাম একেডোখৰত উঠাই আছে যে এইডোখৰ ওচৰ পাৰিম নি এইডোখৰতে মাৰিছে আৰু মোৰ নেলাগে বাৰু ইমানখিনি লাগে আৰু মোক ঠিকে কৈছে ছাৰ মোক ঠিকে কৈছে হয় অলপ ওপৰ হ'বলৈ আৰু ওলমিম ন স্প্ৰিং নিচিনা পাতৰ ঘৰটোত তাত হেৰি কৰিবলৈ আহিম যে তেতিয়া আছিলে আমি বান্ধি ল'ম নেকি আৰু মই ওলমি থাকিম তেতিয়া অলপ ওপৰ হ'ম ন ওপৰ হ'বলৈ কি খাব লাগে ক'বিচোন এতিয়া হ'ব দে বাই বাই ভাগৰ লাগিছে মোক